নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি বিৰাট একাদশী, তুলসী মাৰ বিবাহৰ দিন। আজি সন্ধিয়া এই তিনি ঠাইত বন্তি জ্বলালে সকলো মনৰ কামনা পূৰণ হয়। তাৰে দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, মোৰ চেনেলটো যদি এতিয়াও আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন আৰু লগতে থকা বেল বুটামটো টিপি দিব, যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। হিন্দু লোকসকলে তুলসী গছক অতি পবিত্ৰ বুলি মানি আহিছে। বিভিন্ন পূজা অৰ্চনাত অন্যান্য গন্ধ পুষ্প, ধূপ দীপ, নৈবদ্যৰ লগতে তুলসী পাত ব্যৱহাৰ কৰা হয়। কেৱল তুলসীৰ দ্বাৰা গণেশৰ পূজা বা দেৱী পূজা অৰ্চনা কৰা নহয়। তুলসীৰ পাত শংখত দিয়া নাৰী চিৰকাল পতিব্ৰতা হয়। হিন্দুৰ প্ৰতি ঘৰে ঘৰে চোতালৰ সন্মুখত তুলসী বৃক্ষ ৰোপণ কৰি পবিত্ৰভাৱে সেৱা আগবঢ়োৱা হয়। তুলসী মা কাতি মাহৰ অমাৱস্যাত বিবাহ সম্পন্ন হৈছিল। সেয়েহে আজি সন্ধিয়া এই তিনি ঠাইত মাটিৰ চাকি জ্বলালে ভগৱান বিষ্ণু অতি প্ৰসন্ন হয় আৰু মা লক্ষ্মী আশীৰ্বাদ লাভ কৰিব পাৰি। এক নম্বৰতে গোসাঁই ঘৰত এগচি মাটি চাকি জ্বলাওক আৰু ঘৰৰ বেয়া শক্তিবোৰ দূৰ হ'বৰ বাবে, ঘৰখনৰ মংগলৰ বাবে ভগৱান বিষ্ণু ও মা লক্ষ্মীক প্ৰাৰ্থনা জনাওক। দুই নম্বৰতে তুলসী তলত এগচি মাটিৰ চাকি জ্বলাওক, তুলসী মাক উদ্দেশ্য কৰি, যাতে ভগৱান বিষ্ণুৰ কৃপা আপোনাৰ ওপৰত সদায় থাকে। তিন নম্বৰতে ৰান্ধনীঘৰত অৰ্থাৎ পাকঘৰত এগচি মাটিৰ চাকি জ্বলাওক, মা অন্নপূৰ্ণাক উদ্দেশ্য কৰি। ইয়াৰ ফলত ঘৰত কোনো দিন অন্নৰ অভাৱ নঘটে।